এ দলং খন ওছলে বা কিমান দুনিয়া দলং হয় तो चलिए शुरू करते हैं। हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल। আৰু আজি আছো মই মানে ৰুমলে আহিলো, মানে মই আপোনালোকে তো গম পাই আছে মই কাকোপথাৰ থাকো বুলি, কাকোপথাৰ থাকো বুলি। তো আজি আহিলো মানে কাকোপথাৰ পৰা, আজি মানে কলেজৰ শেষ হৈ মানে আজি মই আহিলো হেৰিয়লৈ, অৰুণাচল। অৰুণাচলৰ এডোখৰ আপোনাৰ মহাদেৱপুৰ বুলি কয়, মহাদেৱপুৰলৈ আহিলোঁ। গেটৰ পৰা মানে অৰুণাচল গেট পাছ হ'ব লাগে মানে গেটৰ পৰা, তাৰপৰা ইয়াৰ পৰা আহিলোঁ এখন এই দলংখনৰ ওচৰলৈ। বা কিমান ধুনীয়া দলংখন, এখন গা ধুনীয়া দলং, এখন নদী, এখন নদী নহয় বাৰু, এটা পুখুৰী টাইপ নেকি, পুখুৰী টাইপ হয়। তাৰপিছতে এখন মানে দলংখন আছে, তো বহুত ধুনীয়া দলং হয়। মানে ইয়ালৈ আহিলোঁ অলপ এনেই, ইয়ালৈ আহিলোঁ অলপ চিল কৰিবলৈ, মানে চিল মানে কি আৰু আপোনাৰ পুৱা মানে ভাগৰ হেৰি লাগেতো আমাৰ সেইফালে। এতিয়া অসমত এতিয়া যেনেকৈ মানে পুৱা গৰম, যিটো গৰম পৰি আছে মানে ইয়াত পুৱা, এডোখৰ পাহাৰীয়া এলেকা ন, তো সেইটো কাৰণে ইয়াত মানে পুৱা মজা লাগে মানে থাকি কিনে ইয়াত আহি আহি কিনি। তো সেইকাৰণে অলপ চিল কৰিবলৈ আহিলোঁ। তো আৰু কি ক'ম আপোনালোক, ভিডিঅ'টো চাই থাকিব যে আপুনি মানে কি কি জেগা আছে সব সকলো দেখাম আপোনালোক। মানে আগলৈ নেযাওঁগৈ, এডোখৰতে মহালেপুৰ ডোখৰতে দেখাম। আৰু কেতিয়াবা আৰু মানে নেক্সট টাইম আহিলে, আজি এনেই অলপ ঘপককৈ আহি যোৱা হ'ল, তো সেইটো কাৰণে একো দেখাব নোৱাৰোঁ। তো এইডোখৰ মানে মহাদেৱপুৰডোখৰত মানে কি কি জেগা আছে সেইটো আপোনালোকক সকলো দেখা যাম এতিয়া। তো ভিডিঅ'টো চাই থাকিব গাইছ। তো গাইছ, আমি ইয়াতে বহি আছিলোঁ, এডোখৰ পৰা পুৰা ঠাণ্ডা জেগা মানে, বেয়া মজা লাগে বহি কিনে। ইয়াত এইখিনি ল'ৰাখিনি ইয়াতে বহি আছে, আপোনাৰ দেখাইছোঁ গোটেইকেইটা কি কি কৰিছে কৰিছে আৰু। এতিয়া বহিছোঁ, এতিয়া ইয়াৰ পৰা ওলাই যাম, বহুত দেৰি বহিলোঁ ইয়াত, তাৰপৰা গৈ থাকিম এতিয়া গাইছ। গেটডোখৰ পাৰ হৈ গ'লোঁ, এইখিনি এডোখৰ আপোনাৰ অৰুণাচলৰ মহাদেৱপুৰ বুলি কয়, মানে একদম গেটৰ ওচৰৰ এডোখৰ জেগা, মজা জেগা হয় এইডোখৰতে, অৰুণাচল গেট বুলি কয় এডোখৰ। ইয়াতে আপোনাৰ ইয়াত মই দেখাইছোঁ, ইয়াত পাছ বনাব লাগে এডোখৰত,
এবাৰ পাছ বনাই কিনি আপোনালোকে অৰুণাচল গেট পাৰ হ'ব লাগিব। আমি ইয়াত এতিয়া এডোখৰ এই লগৰ লোকেল মানে লোকেলৰ পিন্ধিব লাগিছোঁ কাৰণে সেইটো কাৰণে মানে মোৰ আমাৰ পাছ বনাবলগীয়া হোৱা নাই। তো এতিয়া গৈ আছোঁ আমি ৰুমলৈ বুলি গৈ থাকোঁ বোলক। চিল গৈছিলে এডোখৰতে। তো এতিয়া দাম অলপ কথা বিৰাট ধুনীয়া জেগা এডোখৰ, মানে ৰাস্তাটো মজা অৰুণাচলৰ। এতিয়া গৈ থাকোঁ ইয়াৰ পৰা। ফাইনেলি মানে ৰুম পাই গ'লোহি। বেছি দেৰি নাথাকিলোঁ তাত, এনেই অলপ মানে অলপ চিল কৰিবলৈ গৈছিলোঁ। তো সেইটো কাৰণে ইমান দেখুওৱা নহ'ল আপোনালোকক। তো নেক্সট আৰু আকৌ যোৱা প্লেন হৈ আছে, তো অতি সোনকালে তো গৈ কিনে আপোনালোকক পূৰা ভালকৈ দেখাম আপোনালোকৰ জেগাডোখৰ অৰুণাচলখন। তো এতিয়া ৰুমলৈ আহিলোঁ, আপোনালোকৰ ৰুমটো দেখুৱাই কিনি ভিডিঅ'টো এণ্ড কৰি দিম। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি বেয়া লাগিলে তেন্তে ডিছলাইকটো আছেই, গম পাইছে আপোনালোকে, ডিছলাইকটো কৰি দিব। তো আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, বাই। তো বাই বাই গাইছ। আজি মানে এই আলু লৈ ল'লোঁ, আলু ৰুমত মানে আলু নাই, তো আলু খাই মেলি আলুটো লৈ কিনি এতিয়া ভিডিঅ'টো এণ্ড কৰিছোঁ, বাই বাই গাইছ। ৰুমটো আপোনালোকক দেখুৱাই আছোঁ, মানে কোনটো ৰুমত থাকোঁ আৰু ৰুমটো দেখাইখিনি মানে ভিডিঅ'টো এণ্ড কৰি দিম আৰু। দেই দাদাকে এইটোৱে আমাৰ ৰুম বিলাহীখিনি এইটোৱে আৰু।